ছাত্রছাত্রী সকল, তোমালোক সকলকে মোৰ চ্যানেলটোলৈ স্বাগত জানাইছো। আজি আমি সপ্তম শ্রেণীর অনুশীলনী 4.1 আলোচনা করবলৈ লৈছো। যদি তোমালোকর ভিডিওটো ভাল লাগে সম্পূর্ণকৈ চাবা আৰু বন্ধু বান্ধবীর লগত শেয়ার করবা, আৰু চ্যানেলটো যিসকল এতিয়ালৈকে সাবস্ক্রাইব করা নাই তেওঁলোকে সাবস্ক্রাইব কৰি লবা। বলা আমি প্রথমতে 1 নম্বর প্রশ্নটোর সমাধানবোৰ চাওঁ। তলৰ উক্তিবোৰ সমীকৰণত প্রকাশ কৰা। ইয়াত আমাক কেইটামান গাণিতিক উক্তি দিয়া আছে, এই উক্তিসমূহক আমি সমীকৰণত লিখিব লাগে। 1 নম্বৰটো দিছে, এটা সংখ্যাৰ 6 গুণৰ লগত 5 যোগ কৰিলে 35 পোৱা যাব। এতিয়া তোমালোকে সদায় এই অংকটো কৰোঁতে যিটো সংখ্যাৰ কথা কৈছে সেই সংখ্যাটো আমি যিহেতু নেজানো, তাক আমি চলকৰ সহায়ত প্ৰকাশ কৰিম। সেই চলকটো ইংৰাজী বৰ্ণমালাৰ যিকোনো এটা আখৰ হ'ব পাৰে। আমি সাধাৰণতে এক্স বুলি ইয়াক ল'ম। ধৰি ল'ম যে আমি সংখ্যাটো কি ধৰা হ'ল, সংখ্যাটো এক্স। এতিয়া 1 নম্বৰৰ 1টো যেতিয়া কৰিবলৈ যাম, 1 নম্বৰৰ 1ৰ বাবে আমি আৰম্ভ কৰিম এনেকৈ, ধৰা হ'ল সংখ্যাটো এক্স। ধৰা হ'ল সংখ্যাটো এক্স। এতিয়া প্ৰশ্নটো আকৌ এবাৰ পঢ়িম। এটা সংখ্যাৰ 6 গুণৰ লগত 5 যোগ কৰিলে 35 পোৱা যাব। এতিয়া এই সংখ্যাটোৰ 6 গুণ, প্ৰশ্নমতে এই যে সংখ্যাটো আমি ভাবি লৈছোঁ বা ধৰিছোঁ যে সংখ্যাটো এক্স হয়, ইয়াৰ 6 গুণ বুলি কোৱাৰ লগে লগে 6 পূৰণ x আমি এনেকৈ লিখিম। তাৰ লগত 5 যোগ কৰিবলৈ কৈছে, আমি ইয়াত 5 যোগ কৰি দিম। কৰাৰ ফলত যিটো যোগফল পাম তাৰ উত্তৰটো হ'ব, যোগফলটো সাংখ্যিক মান হ'ব 35। এয়া হ'ল আমাৰ সমীকৰণ। এই ধৰা হ'ল সংখ্যাটো এক্স, এই কথাষাৰ তোমালোকে লিখাৰ অভ্যাস কৰিবা। 2 নম্বৰ প্ৰশ্নটোলৈ যাওঁ। 2 নম্বৰত কৈছে, এটা সংখ্যাৰ 1/4 নৰ সমান। ঠিক আগৰ দৰে মই ধৰি ল'ম যে সংখ্যাটো ধৰা হ'ল সংখ্যাটো এক্স। তাৰ পাছত প্ৰশ্নটো আকৌ এবাৰ পঢ়িবা, এটা সংখ্যাৰ 1/4, 1/4ৰ মানে কি? প্ৰশ্নমতে বা একৰ্ডিং টু কুৱেশ্যন তোমালোকে লিখিবা সংখ্যাটোৰ 1/4, অৰ্থাৎ 1/4 কাৰ, এক্সৰ সমান কিমান হ'ব, 1/4 নৰ সমান। গতিকে এক্সৰ 1/4 নৰ সমান, অৰ্থাৎ সমান ন বুলি আমি লিখিব লাগিব। ঠিক সেইদৰে এতিয়া 3 নম্বৰ প্ৰশ্নটো চোৱা, এটা সংখ্যাৰ 5 গুণ 20তকৈ 5 বেছি। তো সংখ্যাটো তোমালোকেতো এক্স ধৰিছা, গতিকে এক্সৰ 5 গুণ তোমালোকৰ হ'ব 5x সমান 20তকৈ 5 বেছি। 20তকৈ 5 বেছি বুলি কোৱাৰ লগে লগে 20 যোগ 5 বুলি লিখিবা, বা কিছুমানে একেবাৰে যোগ কৰিয়ে লিখি দিব পাৰা। 20তকৈ 5 বেছি বুলি কোৱাৰ লগে লগে 25 বুলিও লিখিব পাৰিবা। এক্সৰ 5 গুণ 5x সমান 20 যোগ 5। 4 নম্বৰটো চোৱা, 10 পাবলৈ এটা সংখ্যাৰ 7 গুণৰ লগত 3 যোগ কৰা। এতিয়া সংখ্যাটো আমি এক্স বুলি ধৰিছোঁ, এক্সৰ 7 গুণৰ লগত, অৰ্থাৎ 7x, তাৰ লগত যদি আমি 3 যোগ কৰি দিওঁ তেতিয়া আমি কিমান পাম, 10 পাম। ইয়াৰ উত্তৰটো হ'ব এনেকুৱা। ঠিক সেইদৰে 5 নম্বৰটো চোৱা, এটা সংখ্যাৰ 1/5ৰ পৰা 4 বিয়োগ কৰিলে 2 পাবা। এটা সংখ্যা বুলি কোৱাৰ লগে লগে এক্স হ'ল সেই সংখ্যাটো। 1/5, অৰ্থাৎ 5/1 বুলি লিখিবা। ইয়াৰ পৰা 4 বিয়োগ কৰিলে, 4 বিয়োগ কৰিলে আমি কিমান পাম, 2 পাম। প্ৰশ্নটো এবাৰৰ ঠাইত দুবাৰ পঢ়িবা, তেতিয়া ভালদৰে বুজি পাবা। ইয়াত আহিছে 6 নম্বৰ, পিৰ 4 গুণ বুলি কোৱাৰ লগে লগে 4p হ'ব। পিৰ 4 গুণ সমান 20, মানে 20ৰ সমান, গতিকে সমান 20 বুলি আমি লিখিম। 7 নম্বৰটো চোৱা,
এটা সংখ্যাৰ তিনি গুণৰ পৰা এটা সংখ্যাৰ তিনি গুণৰ পৰা অৰ্থাৎ সংখ্যাটো আমি ধৰি লৈছিলোঁ যে সংখ্যাটো কি এক্স এক্সৰ তিনি গুণ বুলি কোৱাৰ লগে লগে থ্ৰী টাইমছ এক্স থ্ৰী এক্স লিখিম তাৰ পৰা আমি এক বিয়োগ কৰিলে ইয়াৰ পৰা যদি আমি এক বিয়োগ কৰোঁ ওৱান মাইনাছ কৰিলে আমি দুই পাম দুই দুই হয় বুলি কৈছে গতিকে দুই হ'ব ইয়াৰ উত্তৰ চল্লিছ পাবলৈ ফৰ্টি পাবলৈ এটা সংখ্যাক দহেৰে হৰণ কৰি দহ বিয়োগ কৰা চল্লিছ পাবলৈ এটা সংখ্যাক সংখ্যাটো হ'ল এক্স ইয়াক দহেৰে হৰণ কৰিব কৈছে হৰণ কৰি তাৰ পৰা দহ বিয়োগ কৰিব দিছে আৰু তোমাৰ উত্তৰটো হ'ব চল্লিছ এইধৰণে আমি এক নম্বৰৰ উত্তৰকেইটা কৰিব পাৰোঁ তো ছাত্ৰ ছাত্ৰীসকল এক নম্বৰ প্ৰশ্ন হৈ গ'ল এতিয়া দুই নম্বৰ প্ৰশ্নকেইটা চোৱা দুই নম্বৰত আমাক দিছে তলৰ সমীকৰণবোৰ উক্তি আকাৰত লিখা ইয়াত সমীকৰণ দিয়া আছে থ্ৰী এক্স মাইনাছ ফ'ৰ সমান ফাইভ ইয়াক যদি আমি উক্তি আকাৰত লিখোঁ তেতিয়া লিখিব লাগিব এক্সৰ তিনি গুণ বা এটা সংখ্যাৰ তিনি গুণৰ পৰা চাৰি বিয়োগ কৰিলে পাঁচ পোৱা যায় আমি ইয়াত চোৱা এক নম্বৰ প্ৰশ্নটো এটা সংখ্যাৰ ছয় গুণৰ লগত পাঁচ যোগ কৰিলে ইয়াততো বিয়োগ কৰিছে গতিকে এটা সংখ্যাৰ তিনি গুণৰ পৰা বুলি ক'ব লাগিব এটা সংখ্যাৰ তিনি গুণৰ পৰা চাৰি বিয়োগ কৰিলে পাঁচ পোৱা যায় বুলি আমি লিখিম এক নম্বৰ প্ৰশ্নটো কি লিখিম এক নম্বৰত আমি লিখিম এটা সংখ্যাৰ তিনি গুণৰ পৰা চাৰি বিয়োগ কৰিলে পাঁচ পোৱা যাব এইধৰণে আমি এই এক নম্বৰৰ কাৰণে উক্তিটো লিখিব পাৰোঁ তো সমীকৰণ দিয়া আছিলে আমি উক্তিত প্ৰকাশ কৰিলোঁ ঠিক সেইদৰে এই দুই নম্বৰটো আমি কি বুলি লিখিম দুই নম্বৰটো আমি লিখিম এমক তিনিৰে হৰণ কৰি ছয় যোগ কৰিলে এঘাৰ হ'ব বা এটা সংখ্যা এমক তিনিৰে হৰণ কৰি ছয় যোগ কৰিলে এঘাৰ পোৱা যায় এনেকৈও লিখিব পাৰা তিনি নম্বৰটো কি লিখিবা পিৰ সাত গুণ বিয়াল্লিছৰ সমান ইয়াত কি দিছে চোৱা ৱাই বাই ছিক্স সমান দুই এতিয়া আমি ৱাইক ছয়েৰে হৰণ কৰিলে দুই পোৱা যায় এনেকৈ বুলিও আমি লিখিব পাৰিম সৰল বাক্যত তোমালোকে লিখিব পাৰা দুই নম্বৰৰ পাঁচটোত দি আছে এক্সৰ পাঁচ গুণ অৰ্থাৎ এটা সংখ্যাৰ পাঁচ গুণৰ লগত সাত যোগ কৰিলে দুই পোৱা যায় তোমালোকে লিখিব পাৰা কিউ দুয়েৰে হৰণ কৰি এক বিয়োগ কৰিলে চাৰি পাবা এনেকৈ আমি লিখিব পাৰিম তোমালোকে লিখিব পাৰিবা তিনি নম্বৰ প্ৰশ্নটোত যাওঁ তলৰ উক্তিবোৰৰ পৰা একোটাকৈ এটাকৈ সমীকৰণ গঠন কৰা তলৰ উক্তিবোৰৰ পৰা এটাকৈ সমীকৰণ গঠন কৰা এতিয়া উক্তিবোৰ ভালদৰে পঢ়িব লাগিব অনুপমা নিৰুপমা আৰু উপমাৰ বয়সৰ সমষ্টি বিয়াল্লিছ বছৰ বাইছ বছৰ বিয়াল্লিছ বছৰ নহয় বাইছ বছৰ অনুপমা নিৰুপমা আৰু উপমাৰ বয়সৰ সমষ্টি বাইছ বছৰ অনুপমা নিৰুপমাতকৈ এক বছৰ সৰু উপমা নিৰুপমাতকৈ দুই বছৰৰ ডাঙৰ নিৰুপমাৰ বয়সেৰে সমীকৰণ গঠন কৰা এতিয়া ইয়াত যিহেতু নিৰুপমাৰ বয়সেৰে সমীকৰণ গঠন কৰিব কৈছে তোমালোকে লিখিব লাগিব তিনি নম্বৰৰ একৰ বাবে ধৰা হ'ল নিৰুপমাৰ বয়স ধৰা হ'ল নিৰুপমাৰ বয়স এক্স বছৰ নিৰুপমাৰ বয়সটো মই ধৰি ল'লোঁ এক্স বছৰ এতিয়া নিৰুপমাৰ বয়স যদি এক্স বছৰ হয় তেতিয়াহ'লে অনুপমা নিৰুপমাতকৈ এক বছৰ সৰু এতিয়া অনুপমাৰ বয়স কিমান হ'ব এতেকে অনুপমাৰ বয়স হ'ব
x বিয়োগ 1 বছর এতিয়া আহিল উপমার বয়স উপমার বয়সৰ কথা কি কৈছে উপমা নিৰূপমাতকৈ 2 বছৰ ডাঙৰ এতিয়া নিৰূপমাৰ বয়স x আছিল তাতকৈও 2 বছৰ ডাঙৰ গতিকে x প্লাস 2 হ'ব উপমার বয়স এতিয়া প্ৰশ্নমতে প্ৰশ্নমতে এই তিনিও গৰাকীৰ বয়সৰ সমষ্টি তিনিও গৰাকীৰ বয়স আমি যোগ কৰি দিওঁ এটো হ'ল নিৰূপমাৰ বয়স এখিনি হ'ল উপমাৰ বয়স আৰু এখিনি হ'ল অনুপমাৰ বয়স আৰু এটো হ'ল উপমাৰ বয়স এই তিনিটা যোগ কৰিলে আমি কিমান পাম 22 পাম তিনিওজনৰ তিনিও গৰাকীৰ বয়সৰ সমষ্টি আছিল 22 বছৰ গতিকে তিনিটা বয়স আমি যোগ কৰিলে 22 পাম আৰু এটোই হ'ল আমাৰ প্ৰয়োজনীয় সমীকৰণটো এতিয়া আহিল অঞ্জনৰ ককাকৰ বয়স 72 বছৰ অঞ্জনৰ ককাকৰ বয়স 72 বছৰ দিয়া আছে ককাকৰ বয়স অঞ্জনৰ বয়সৰ 7 গুণতকৈ 2 বছৰ বেছি এতিয়া আমি ককাকৰ বয়স আৰু অঞ্জনৰ বয়সৰ মাজৰ সম্পৰ্কটো আমি গম পাইছোঁ হেহে অঞ্জনৰ বয়সটো আমি ধৰি লম x বুলি দুই নম্বৰ প্ৰশ্নটোত ধৰা হ'ল অঞ্জনৰ বয়স ধৰা হ'ল অঞ্জনৰ বয়স সমান x বছৰ এতিয়া অঞ্জনৰ বয়স যদি x বছৰ হয় তেতিয়াহ'লে অঞ্জনৰ বয়স সাপেক্ষে ককাকৰ বয়স কি হ'ব এক্স সাপেক্ষে ককাকৰ বয়স কি হ'ব এই বস্তুটো আমি উলিয়াব লাগিব কৈছে ককাকৰ বয়স অঞ্জনৰ বয়সৰ 7 গুণতকৈ 2 বছৰ বেছি এতিয়া ককাকৰ বয়স অঞ্জনৰ বয়স আছিল এক্স বছৰ তাৰ 7 গুণতকৈ 2 বছৰ বেছি গতিকে ককাকৰ বয়স এক্স সাপেক্ষে হৈ যাব 7x প্লাছ 2 কিন্তু প্ৰশ্নমতে একৰ্ডিং টু কুৱেশ্যন ককাকৰ বয়সটো আমাক দিয়া আছে যে ককাকৰ বয়স 72 বছৰ সেয়েহে আমি লিখিব লাগিব 7x প্লাছ 2 মানে 72 এইটো হ'ল আমাৰ সমীকৰণ